কেতিয়াবা কোম্পানী বিলাকক এডিশনাল ফাইনেন্সিয়েল ৰিকুৱাৰমেণ্ট হয় যদি কোনোবা এটা কোম্পানীয়ে এডিশনাল ফাইনেন্সিয়েল ৰিকুৱাৰমেণ্টৰ বাবে শ্বেয়াৰ বা ইকুইটি শ্বেয়াৰ্স ইস্যু কৰে তেতিয়া কি হ'ব তেতিয়া কোম্পানীটোৰ হাতত কেছ আহিব কিন্তু ইকুইটি শ্বেয়াৰত ভোটিং ৰাইট থাকে সো কোম্পানীটো এডিশনাল ইকুইটি শ্বেয়াৰ ইস্যু কৰাৰ বাবে এক্সিস্টিং যিবিলাক শ্বেয়াৰ হোল্ডাৰ আছিল তেওঁলোকৰ হাতৰ পৰা কন্ট্ৰল কমি যাব সেইবাবে কোম্পানী বিলাকে এডিশনাল ফাইনেন্সিয়েল ৰিকুৱাৰমেণ্ট হলে ফটক কৰি শ্বেয়াৰ্স ইস্যু কৰি নিদিয়ে এতিয়া কোম্পানীৰ হাতত আৰু কি অপচন আছে সাপোজ কোম্পানী এটাই ভাবিলে যে আমি বেংকৰ পৰা বা ফাইনেন্সিয়েল ইনষ্টিটিউচন এটাৰ পৰা লোন লওঁ নাও যদি বেংকৰ পৰা লোন লোৱা হয় তেনেহলে ৰেট অফ ইন্টাৰেষ্ট কিমান লাগিব হেতু কোনে ক'ব হেতু বেংকে ক'ব সাপোজ বেংকে ক'লে 16% পাৰ এনাম ইন্টাৰেষ্ট লাগিব কিন্তু কোম্পানীটোৰ হাতত আৰু এটা ভাল অপচন আছে কোম্পানীয়ে যদি 100 টকাকৈ পাব্লিকৰ পৰা লোন লয় আৰু পাব্লিকক তাৰ এগেইনষ্টত সাৰ্টিফিকেট ইস্যু কৰে আৰু পাব্লিকক যদি কোম্পানীটোৱে কয় যে আমি আপোনালোকক 10% ইন্টাৰেষ্ট দিম তেতিয়া পাব্লিকে কি কৰিব পাব্লিকে তেতিয়া ভাবি চাব যে বেংকত যদি তেওঁলোকে টকা থয় তেনেহলে তেওঁলোকে সেভিংস একাউণ্টত 3% বা 4% ইন্টাৰেষ্ট পাব কিন্তু তেওঁলোকে যদি 100 টকাকৈ কোম্পানীটোক লোন দিয়ে তেতিয়া হলে কোম্পানীটোৰ পৰা 10% ইন্টাৰেষ্ট পাব নাও যদি কোম্পানীটোই তেনেকে লোন লৈ পাব্লিকৰ পৰা পাব্লিকক সাৰ্টিফিকেট দিয়ে তেতিয়া এই সাৰ্টিফিকেট বিলাককে ক'ব ডিবেঞ্চাৰ অৰ্থাৎ কোম্পানীয়ে পাব্লিকৰ পৰা লোন লয় যেতিয়া পাব্লিকক সাৰ্টিফিকেট দিয়ে হেয়া হৈছে ডিবেঞ্চাৰ ডিবেঞ্চাৰৰ ডেফিনেশনটো কি যে ডিবেঞ্চাৰ ইজ এ ৰিটেন একনলেজমেন্ট অফ ডেট মানে কোম্পানীটোই যে লোন লৈছে তাক কোম্পানীটোই স্বীকাৰকাৰী সাৰ্টিফিকেটত লিখি পাব্লিকক দিছে এই ভিডিঅ'টোত আমি আলোচনা কৰিম কোম্পানীয়ে ডিবেঞ্চাৰ ইস্যু কৰিলে কেনেকুৱা একাউন্টিং ট্ৰিটমেন্ট হ'ব বা জাৰ্নাল এন্ট্ৰিজ কি হ'ব আশা কৰিছো সকলো ভালে আছা আহা ভিডিঅ'টো ষ্টাৰ্ট কৰো ডিবেঞ্চাৰ ইস্যুৰ জাৰ্নাল এন্ট্ৰি শিকাৰ আগতে আমি এই ইস্যু অফ ডিবেঞ্চাৰৰ এই তিনিটা ক্লাসিফিকেশন বুজিব লাগিব কোম্পানীয়ে ডিবেঞ্চাৰ ইস্যু কিয় কৰে লোন ল'ব কাৰণে কিন্তু কেতিয়াবা এনেকুৱা হয় যে কোম্পানীটোই লোন নলয় ডাইৰেক্টলি কেছ নলয় কোম্পানীয়ে কিবা এসেট কিনিলে তাৰ হৈ কোম্পানীয়ে ডিবেঞ্চাৰ ইস্যু কৰি দিলে মানে এসেট কিনাৰ হৈ কোম্পানীটোই কেছ দিয়া নাই কোম্পানীটো ডিবেঞ্চাৰ দিছে তেনেকুৱা হ'ব পাৰে আৰু চাব লাগিব ডিবেঞ্চাৰ যে ইস্যু কৰিছো আমি কোম্পানীয়ে 100 টকাৰ ডিবেঞ্চাৰ 100 টকাই লৈছো নে বেছি লৈছো নে কম লৈছো অৰ্থাৎ পাৰ প্ৰিমিয়াম ডিসকাউন্ট হেবিলাক চাব লাগিব আৰু চাব লাগিব আমি ৰিডেমশন বা ৰিপেমেন্টৰ টাৰ্মস কি আছে সাপোজ কেতিয়াবা ডিবেঞ্চাৰ এটাত ইস্যু কৰি 100 টকা লৈ কোম্পানীয়ে 5 বা 10 বছৰ পিছত যদি 120 টকাত ঘূৰাই দিয়ে মানে কোম্পানীটো ডিবেঞ্চাৰ পাৰত ইস্যু কৰি ৰিডেমশন বা ৰিপেমেন্ট কিহত কৰিব প্ৰিমিয়ামত কৰিব সেই কন্ডিশন বিলাকো চাব লাগিব গতিকে আমি আৰম্ভ কৰো ফ্ৰম কনসিডাৰেশন পইণ্ট অফ ভিউ ইয়াৰে প্ৰথমটো হ'ব ইস্যু অফ ডিবেঞ্চাৰ্স ফৰ কেছ মানে কোম্পানীটো ডিবেঞ্চাৰ ইস্যু কৰিছে কেছ লৈছে পাব্লিকৰ পৰা তেনে ক্ষেত্ৰত জাৰ্নাল এন্ট্ৰি কি হ'ব জাৰ্নাল এন্ট্ৰি বিলাক ইয়াতে সাইডত লিখি দিছো যদি কোম্পানীয়ে ডিবেঞ্চাৰ ইস্যু কৰি কেছ কালেকশন কৰে তেতিয়া কোম্পানীয়ে বুকছত এন্ট্ৰি দিব বেংক একাউন্ট ডেবিট টু পাৰ্চেন্ট ডিবেঞ্চাৰ একাউন্ট ইয়াতে যিটো পাৰ্চেন্ট ডিবেঞ্চাৰ্স আছে ইয়াতে ৰেট অফ ইন্টাৰেষ্টটো লিখা হয় সাপোজ কোম্পানীয়ে ডিবেঞ্চাৰ ইস্যু কৰি 10% ইন্টাৰেষ্ট দিব ইয়াৰলি কাক ডিবেঞ্চাৰ হোল্ডাৰক তেতিয়া ইয়াতে লিখিব লাগিব 10% ডিবেঞ্চাৰ্স ডিবেঞ্চাৰ ইস্যুৰ এই জাৰ্নাল এন্ট্ৰিটো হৈছে বেসিক জাৰ্নাল এন্ট্ৰি ডিবেঞ্চাৰ ইস্যু কৰিলে কোম্পানীৰ কেছ আহিল কেছ এসেট বাঢ়িলে ডেবিট সেইবাবে বেংক একাউন্ট ডেবিট হৈছে এগেইন ডিবেঞ্চাৰ ইস্যু কৰি কোম্পানীয়ে যিখিনি বৰোইংছ বা ধাৰ ললে সেইখিনি ফিউচাৰত কোম্পানীয়ে ঘূৰাই দিব লাগিব মানে কি লায়াবিলিটি বাঢ়িলে ক্ৰেডিট আৰু কমিলে ডেবিট যেতিয়া কোম্পানীটো লোন ললে তেতিয়া লায়াবিলিটি কোম্পানীৰ বাঢ়িল
সেইবাবে এই ডিবেঞ্চাৰ একাউণ্ট ক্ৰেডিট হৈছে। ইয়াতে আমি নেৰেশ্যন দিম being the issue of, যিমান ডিবেঞ্চাৰ ইছ্যু কৰো তাৰ নাম্বাৰটো ইয়াতে লিখিম, কমা ডিবেঞ্চাৰ্স অফ ৰুপিজ, ইয়াতে ডিবেঞ্চাৰৰ নমিনেল ভেলু, অৰ্থাৎ যদি ডিবেঞ্চাৰ এটাৰ পাৰ ভেলু বা নমিনেল ভেলু 100 টকা হয় ইয়াতে 100 টকা লিখিম। It's as per board's resolution number dated. এইটো হৈছে ডিবেঞ্চাৰ ইছ্যু কৰিছো আৰু কেছ লৈছো তাৰ জাৰ্নাল এন্ট্ৰি। এতিয়া আমি নেক্সট সিচুৱেশ্যনলৈ গৈছো যে ইছ্যু অফ ডিবেঞ্চাৰ্স ফৰ কনসিডাৰেশ্যন আদাৰ দেন কেছ। মানে এই সিচুৱেশ্যনটোত কি হ'ব যে কোম্পানীটোই কিবা এটা এসেট কিনিব বা কাবাৰ পৰা বিজনেস এটা কিনিব, আৰু বিজনেসটো কিনাৰ হয় কোম্পানীয়ে পইচা দিব লাগে কিন্তু পইচা নিদিয়ে, তাৰ হয় কি কৰিব কোম্পানীয়ে ডিবেঞ্চাৰ ইছ্যু কৰি দিব। তেতিয়া জাৰ্নাল এন্ট্ৰি কি হ'ব? সাপোজ কোম্পানীটোৱে কোনোবা ভেন্ডৰ বা সাপ্লায়াৰৰ পৰা মেচিন এটা কিনিলে বা কিবা এটা এসেট কিনিলে, তেতিয়া আমি দিম এন্ট্ৰি এসেট একাউণ্ট ডেবিট। এসেট কিনিলো, এসেট বাঢ়িলে কি হয়? ডেবিট। সেইবাবে এসেট একাউণ্ট ডেবিট হৈছে। আকৌ আমি যাৰ পৰা কিনিলো তেওঁৰ বা সেই পাৰ্টিটোৰ নাম আমি ক্ৰেডিট কৰিম, যাক কি বুলি কম? ভেন্ডৰ একাউণ্ট। আমি ভেন্ডৰক দিব লাগিব যে আমি মেচিন এটা কিনিলো, তাক দিব লাগিব মানে কি? লায়াবিলিটি। সেইবাবে ই ক্ৰেডিট হৈছে। নাও যেতিয়া আমি ভেন্ডৰক ডিবেঞ্চাৰ ইছ্যু কৰিম তেতিয়া আমি জাৰ্নাল এন্ট্ৰি দিম ভেন্ডৰ একাউণ্ট ডেবিট। ভেন্ডৰ একাউণ্ট ডেবিট কিয় হ'ল? আমি যে আমাৰ মেচিন বা এসেটৰ সাপ্লায়াৰক ডিবেঞ্চাৰ দিলো, তেতিয়া আমাৰ এই ভেন্ডৰক দিবলগীয়া লায়াবিলিটি আমাৰ কমিল। লায়াবিলিটি বাঢ়িলে ক্ৰেডিট, কমিলে ডেবিট। সো কনসিডাৰেশ্যন দিয়া বাবে আমাৰ ধাৰ কমিছে, সেইবাবে ভেন্ডৰ একাউণ্ট ডেবিট হৈছে। আৰু ভেন্ডৰক কি দিলো? ডিবেঞ্চাৰ্স, 2% ডিবেঞ্চাৰ্স একাউণ্ট। এই প্ৰথমটোত আমি নেৰেশ্যন দিম যে বিং দ্য এসেট বা বিং দ্য মেচিনাৰী পাৰ্চেজড ফ্ৰম, ভেন্ডৰৰ নামটো লিখি দিম। আৰু সেকেন্ডটোত আমি নেৰেশ্যন দিম যে বিং দ্য ইছ্যু অফ ডট কমা ইমান পাৰ্চেন্ট ডিবেঞ্চাৰ্স অফ ৰুপিজ, এটা পাৰ ভেলু লিখি দিম, ইটস এজ পাৰ্চেজ কনসিডাৰেশ্যন অফ, যি কিনিছো তাৰ নামটো লিখি দিম। যদি মেচিন কিনিছো পাৰ্চেজ কনসিডাৰেশ্যন অফ মেচিনাৰী লিখি দিম, এজ পাৰ board's resolution number dated। ডিবেঞ্চাৰ ইছ্যু কৰিলে বৰ্ডে এটা বা কোম্পানীৰ ডাইৰেক্টৰ বিলাকে এটা ডিসিশন ল'ব লাগিব, আৰু সেই ডিসিশনটোৰ নাম্বাৰ আৰু তাৰিখ ইয়াতে নেৰেশ্যনত লিখি দিয়া হ'ব। এই যিটো সেকেন্ড সিচুৱেশ্যন, ইয়াতে কিন্তু আৰু এক্সট্ৰাকে শিকিবলগীয়া কিছুমান কথা আছে। কেতিয়াবা কোম্পানীটোই এসেট এটা কিনিলে, ঠিক আছে, কিন্তু কিমান টা ডিবেঞ্চাৰ ইছ্যু হ'ব সেইটো আমাক দিয়া নাথাকে। সেইটো আমি এটা ফৰ্মুলা ইউজ কৰি ক্যালকুলেট কৰিব লাগিব। সেই ফৰ্মুলাটো তলত লিখি দিছো, নাম্বাৰ অফ ডিবেঞ্চাৰ্স টু বি ইছ্যুড। এইটো এনেকে উলিয়াম যে amount payable by debentures বা through debentures divided by issue price of debentures। এই ফৰ্মুলাটোত বহুতে ইয়াতে পাৰ্চেজ কনসিডাৰেশ্যন বুলি লিখি দিয়ে। কেতিয়াবা হয়, কেতিয়াবা ইয়াতে পাৰ্চেজ কনসিডাৰেশ্যনো আহিব, কিন্তু সব কেছত নাহিব। ফৰ এক্সাম্পল, এটা এক্সাম্পল লৈছো, সাপোজ এক্স লিমিটেডে এটা মেচিন কিনিলে, মেচিনৰ দাম 10 লাখ টকা, আৰু কোম্পানীটোই এখন চেকেদি পেমেন্ট কৰিলে, কিমান টকা? চেকখন 2 লাখৰ, আৰু বাকি কিমান দিব থাকিল? বাকি থাকিল 8 লাখ টকা। এই 8 লাখ টকা কোম্পানীয়ে সাপোজ 8% ডিবেঞ্চাৰেৰে পেমেন্ট কৰিব। এতিয়া আমি মেচিনটো কিনাৰ হয় কিমান দিব লাগিব? 10 লাখ। ইয়াক কব পাৰ্চেজ কনসিডাৰেশ্যন। আৰু আমি ডিবেঞ্চাৰৰ থ্ৰুদি কিমান দিম? 8 লাখ। ই হ'ব যে এমাউন্ট পেয়েবল বাই ডিবেঞ্চাৰ্স।
সাপোজ কোম্পানীয়ে ডিবেঞ্চাৰ দিব মেচিন কিনাৰ হয় 100 টকা দামী ডিবেঞ্চাৰ গতিকে কোম্পানীটোই কিমানটা ডিবেঞ্চাৰ দিব যে এমাউন্ট পেয়েবল বাই ডিবেঞ্চাৰ্স ডিবেঞ্চাৰৰে কিমান দিব 8 লাখ divided by issue price of debentures ডিবেঞ্চাৰ issue price কিমান হ'ব 100 গতিকে ইয়াতে লিখিলো 100 কিমান হল যে কোম্পানীয়ে 8000 ডিবেঞ্চাৰ্স ইস্যু কৰিব মেচিনটো কিনাৰ হয় না ইয়াৰ একাউন্টিং ট্ৰিটমেন্ট বা জাৰ্নাল এন্ট্ৰি কি হ'ব যে কোম্পানীটোই প্ৰথমতে মেচিনাৰী কিনিলে যে মেচিনাৰী একাউন্ট ডেবিট মেচিন আহিল এসেট বাঢ়িল ডেবিট কিমান 10 লাখ টকা আৰু ভেন্ডৰক দিব লাগিল কিমান 10 লাখ এটো হৈছে মেচিন একুইজিশনৰ জাৰ্নাল এন্ট্ৰি নেক্সট কোম্পানীটোই ভেন্ডৰক কি দিব চেক আৰু ডিবেঞ্চাৰ দিব গতিকে কোম্পানীটোৰ ভেন্ডৰৰ প্ৰতি লায়াবিলিটি কি হল কমিল লায়াবিলিটি কমিল ডেবিট সো নেক্সট এন্ট্ৰি ভেন্ডৰ একাউন্ট ডেবিট নাও ভেন্ডৰক কিমান ভ্যালু দিছো আমি ভেন্ডৰক আমি এই দুটা মিলি কিমান দিছো 10 লাখে দিছো গতিকে কোম্পানীৰ লায়াবিলিটি আগতে আছিল 10 লাখ এতিয়া কমিল 10 লাখ আৰু কি দিলে কোম্পানীয়ে চেক দিলে গতিকে টু বেংক একাউন্ট 2 লাখ টকা আৰু কোম্পানীয়ে ডিবেঞ্চাৰ ইস্যু কৰি দিলে কিমান 8% ডিবেঞ্চাৰ্স একাউন্ট এতিয়া ডিবেঞ্চাৰ কিমানটা ইস্যু হৈছে 8000 সো ইয়াতে 8000 into 100 কিমান 8 লাখ এইটো হ'ব জাৰ্নাল এন্ট্ৰি সেকেন্ড জাৰ্নাল এন্ট্ৰি এভৰি টাইম ইয়াতে যি লিখি দিছো হেয়াই যে হ'ব তেনেকুৱা নহয় সো আমি এই সিচুৱেশনটোত কি শিকিলো যে কিমান টা ডিবেঞ্চাৰ ইস্যু কৰিম তাৰ ফৰ্মুলাটো শিকিলো ইয়াতে কিন্তু আৰু কেয়াৰফুল হ'ব লাগিব কেতিয়াবা ডিবেঞ্চাৰ ইস্যু কৰিছো 100 টকা দামী কিন্তু যদি কোম্পানীটো ডিবেঞ্চাৰ এজ পারচেজ কনসিডারেশন অফ এসেট ডিসকাউন্টত ইস্যু কৰে সাপোজ 20% ডিসকাউন্টত ইস্যু কৰিলে তেতিয়া ইস্যু প্ৰাইস হ'ব কিমান 100 minus 20 কিমান হ'ব 80 গতিকে ইয়াতে 80 আহিব তেতিয়া 8 লাখ ডিভাইডেড বাই 80 হ'ব এগেইন কেতিয়াবা ডিবেঞ্চাৰ প্ৰিমিয়ামত ইস্যু হ'ব পাৰে প্ৰিমিয়াম সাপোজ 20% তেতিয়া 100 টকাৰ 20% 20 টকা বাঢ়ি যাব তেতিয়া ইস্যু প্ৰাইস কিমান হ'ব 120 তেতিয়া এই ফৰ্মুলাটোত ইস্যু প্ৰাইসত 120 টকা আমি বহাব লাগিব ইয়াতে 120 বহাব লাগিব এগেইন আমি আৰু এটা বস্তু শিকিব লাগিব এই সিচুৱেশনটোৰ আন্ডাৰত কেতিয়াবা এনেকুৱা হ'ব পাৰে যে এই এক্সাম্পলটো অলপ মডিফাই কৰি লৈছো এই এক্সাম্পলটো 10 লাখৰ মেচিন কিনিলো 2 লাখৰ চেক দিছিলো আৰু 8 লাখ টকাৰ ডিবেঞ্চাৰ দিছিলো এইটো অলপ মডিফাই কৰি লৈছো সাপোজ কোম্পানীয়ে মেচিন এটা কিনিলে 10 লাখ আৰু কোম্পানীয়ে তাৰ হয় চেক দিলে 2 লাখ টকাৰ আৰু কোম্পানীয়ে সাপোজ 10% ডিবেঞ্চাৰ ইস্যু কৰি দিছে পাৰ ভ্যালু rupees 100 আৰু কিমানটা ডিবেঞ্চাৰ ইস্যু কৰিছে সাপোজ দিয়া আছে যে কোম্পানীয়ে 9000 ডিবেঞ্চাৰ ইস্যু কৰিছে এতিয়া ইয়াতে চোৱা ইয়াতে পারচেজ কনসিডারেশন কিমান হ'ব ইয়াতে নাম্বাৰ অফ ডিবেঞ্চাৰ দি দিছে ইয়াতে এনেকে কোৱা নাই যে 2 লাখ চেক দিছে ৰিমেইনিং 8 লাখ ডিবেঞ্চাৰ দিছে তেনেকে কোৱা নাই ইয়াতে ডাইৰেক্ট কৈ দিছে কিমান টা ডিবেঞ্চাৰ ইস্যু কৰিছে নাও কোম্পানীটোই কিমান টোটাল ভ্যালু দিলে চেকে দি দিলে 2 লাখ আৰু ডিবেঞ্চাৰ 9000 ডিবেঞ্চাৰ 100 টকা কয় কিমান 9 লাখ টোটাল কিমান দিলে 11 লাখ দিলে নাও মেচিন কিনিছিলো 10 লাখৰ যদি কোম্পানীয়ে 10 লাখৰ জাগাত 11 লাখ দি দিয়ে তেতিয়া জাৰ্নাল এন্ট্ৰিত কি চেঞ্জ হ'ব যদি কোম্পানীটোই পারচেজ কনসিডারেশন বেছিকে দিয়ে এক্সেস যিখিনি এমাউন্ট দিলে সেই এক্সেস এমাউন্ট খিনি যাব গুডউইল একাউন্টত সো জাৰ্নাল এন্ট্ৰিটো দি দিছো মেচিনাৰী একাউন্ট ডেবিট 10 লাখ আৰু ভেন্ডৰক কিমান দিব লাগিব টু ভেন্ডৰ একাউন্ট 11 লাখ নাও ডেবিট 1 লাখ কমি আছে ইয়াতে আমি গুডউইল একাউন্ট ভৰাই দিম গুডউইল একাউন্ট ডেবিট এগেইন যদি ভেন্ডৰে কয় যে আমাক 7000 ডিবেঞ্চাৰ দিলেও হ'ব তেতিয়া আমি ডিবেঞ্চাৰ দি কিমান ভ্যালু দিম 7 লাখ মানে আমি 10 লাখৰ জাগাত কিমান দিলো 9 লাখ দিলো তাৰমানে আমাৰ ভাল হ'ল তেতিয়া এন্ট্ৰিটো কি হ'ব যে মেচিন আহিল 10 লাখ টকাৰ ডেবিট টু ভেন্ডৰক কিমান দিম 9 লাখ দিম আৰু আমাৰ 1 লাখ লাভ হ'ল
সেই লাভটো ক'ত যাব টু কেপিটেল ৰিজাৰ্ভ একাউণ্ট ওৱান টাইম প্ৰফিট বিলাক ক'ত যায় কেপিটেল ৰিজাৰ্ভ একাউণ্টত গতিকে যেতিয়া ডিবেঞ্চাৰ ইস্যু হয় ফৰ কনচিডাৰেশ্যন আদাৰ দেন কেছ তাতে আমি কেয়াৰফুল হ'ব লাগিব যে নাম্বাৰ অফ ডিবেঞ্চাৰ কিমান ইস্যু হ'ব সেইটো দিয়া আছে নে নাই আৰু চাব লাগিব যে বেলেগৰ বিজনেছ এটা কিনা বাবে বা বেলেগৰ পৰা এছেট কিনা বাবে আমি বেছি দিছো নেকি বা আমি কম দিছো নেকি সেই বস্তুটো চাব লাগিব এতিয়া আমি যাম আমাৰ নেক্সট সিচুৱেশ্যন আমাৰ নেক্সট সিচুৱেশ্যনটো হ'ব যে when debentures are issued as collateral security suppose কেতিয়াবা কোম্পানী এটাই বেংকৰ পৰা লোন ল'ব যাব পাৰে আৰু বেংকে সিকিউৰিটি খুজিব পাৰে যদি কোম্পানীয়ে একো টেনজিবল এছেট লাইক মেচিন বা ল্যান্ড তেনেকুৱা সিকিউৰিটি হিচাপে যদি দিব নোৱাৰে তেনেহলে বেংকে বেলেগ সিকিউৰিটি খুজিব পাৰে মানে বেংকে কোম্পানীটোৰ পৰা ডিবেঞ্চাৰ ইস্যু কৰাই ল'ব বিচাৰে অৰ্থাৎ কোম্পানীটোই ডিবেঞ্চাৰ বেংকক ইস্যু কৰিলে এজ সিকিউৰিটি আৰু লোন ল'লে আৰু যেতিয়া কোম্পানীটোই লোন বেংকক ৰিপেমেন্ট কৰিব তেতিয়া বেংকত থকা সেই সিকিউৰিটি হিচাপে থকা ডিবেঞ্চাৰ খিনি কেনসেল হ'ব তেতিয়া সেই সিচুৱেশ্যনটোৱে হ'ব যে ইস্যু অফ ডিবেঞ্চাৰ্স এজ কোলাটাৰেল সিকিউৰিটি এইটো সিচুৱেশ্যনত কি আহিব যে at the time of taking loan from bank এইটো সিচুৱেশ্যনত কোম্পানীয়ে পাব্লিকৰ পৰা লোন নলয় বেংকৰ পৰা বা বেলেগ এটা ফাইনেন্সিয়েল ইনষ্টিটিউচনৰ পৰা লোন ল'ব সেইবাবে এটা লিখি দিছো at the time of taking loan from bank number 1 যেতিয়া কোম্পানীয়ে bank loan লয় when bank loan is received তেতিয়া কোম্পানীয়ে জাৰ্নাল এন্ট্ৰি দিব যে বেংক একাউণ্ট ডেবিট বেংক লোন ললে বেংকে সেই লোন একাউণ্টত ভৰাই দিব কেছতটো নিদিয়ে গতিকে কোম্পানীৰ বেংক বেলেন্স বাঢ়িল বেংক একাউণ্ট ডেবিট আকৌ কোম্পানীৰ ধাৰো বাঢ়িল কি ক্ৰেডিট হ'ব যে বেংক লোন একাউণ্ট ই এছেট একাউণ্ট ই লায়াবিলিটি একাউণ্ট বেংক লোন লোৱাৰ বাবে ধাৰ বাঢ়িল সেইবাবে বেংক লোন লায়াবিলিটি একাউণ্ট ক্ৰেডিট হৈছে আৰু এজ এ সিকিউৰিটি লগে লগে বেংকক কি কৰা হ'ব ডিবেঞ্চাৰ ইস্যু কৰা হ'ব ডিবেঞ্চাৰ ইস্যু কৰাৰ লগে লগে ডিবেঞ্চাৰ একাউণ্ট ক্ৰেডিট হ'ব এটা লায়াবিলিটি একাউণ্ট ইয়াতে এটা বস্তু নটিচ কৰিম যেতিয়া কোলাটাৰেল সিকিউৰিটি হিচাপে বেংকক আমি ডিবেঞ্চাৰ ইস্যু কৰি দিম আমি বেংকক ডিবেঞ্চাৰৰ ওপৰত ইন্টাৰেষ্ট নিদিও আমি এই বেংক লোনটোৰ ওপৰত ইন্টাৰেষ্ট দিম সেইবাবে এই ডিবেঞ্চাৰ খিনিক আমি ইন্টাৰেষ্টৰ পাৰ্চেন্টেজটো দিয়া নাই আৰু টেম্পৰাৰিলি কোম্পানী এটা একাউণ্ট খুলিব সেইটো হৈছে যে ডিবেঞ্চাৰ সাসপেন্স একাউণ্ট এতিয়া কোম্পানীটোই যেতিয়া লোন ৰিপেমেন্ট কৰিব সেইটো টাইমত কি এন্ট্ৰি হ'ব যে অন ৰিপেমেন্ট অফ লোন নাম্বাৰ 1 ফৰ ৰিপেমেন্ট কোম্পানীয়ে বেংক লোনটো ৰিপে কৰিলে সো কোম্পানীৰ ধাৰ কমিলে বা লায়াবিলিটি কমিলে ডেবিট সো বেংক লোন একাউণ্ট ডেবিট হ'ব টু কোম্পানীৰ পইচা গ'ল টু বেংক একাউণ্ট ই লায়াবিলিটি একাউণ্ট কোম্পানীৰ লায়াবিলিটি কমিল সো ডেবিট হৈছে আৰু বেংক বেলেন্স বা বেংক একাউণ্টটো কি এছেট একাউণ্ট আমি লোন ৰিপেমেন্ট কৰাৰ বাবে এছেট কমিল ক্ৰেডিট নাও লোনটো ৰিপেমেন্ট কৰাৰ লগে লগে আমি কোম্পানীয়ে যিখিনি ডিবেঞ্চাৰ এজ সিকিউৰিটি ইস্যু কৰিছিলো সেইখিনি কেনসেল হ'ব কেনসেল হলে ইয়াৰ অপোজিট এন্ট্ৰি অৰ্থাৎ ডিবেঞ্চাৰ্স ডেবিট আৰু ডিবেঞ্চাৰ সাসপেন্স ক্ৰেডিট সো ইয়াতে হেডিং হ'ব ফৰ কেনসেলেশন অফ ডিবেঞ্চাৰ্স which were issued as collateral security এই গোটেইখিনি লিখি নিদিও আৰু সো এন্ট্ৰি হ'ব ডিবেঞ্চাৰ্স একাউণ্ট ডেবিট টু ডিবেঞ্চাৰ সাসপেন্স একাউণ্ট সো আমি এই কনসিডাৰেশ্যন পইণ্ট অফ ভিউৰ আন্ডাৰৰ এই তিনিটা সিচুৱেশ্যনৰ জাৰ্নাল এন্ট্ৰি শিকিলো মোস্ট কমন হৈছে এইটো যে কোম্পানীয়ে লোন লয় আৰু ডিবেঞ্চাৰ ইস্যু কৰে দেন
কোম্পানীয়ে কেতিয়াবা এছেট বা বেলেগৰ বিজনেছ এটা কিনি এজ কনচিডাৰেশ্যন ডিবেঞ্চাৰ ইছ্যু কৰি দিব পাৰে। আৰু কেতিয়াবা কোম্পানীয়ে বেংকৰ পৰা লোন লৈ বেংকক এজ চিকিউৰিটি ডিবেঞ্চাৰ ইছ্যু কৰে। কিন্তু এই চিটুৱেশ্যনটোত এটা বস্তু জানি থৈ দিয়াটো ভাল যে এই ডিবেঞ্চাৰ ইছ্যু কৰিলে কোলাটাৰেল চিকিউৰিটি হিচাপে কোম্পানীয়ে জাৰ্নাল এন্ট্ৰি নিদিলেও হয়। মানে কোম্পানীয়ে জাষ্ট বেংক লোন লোৱা সেই এন্ট্ৰিটোহে দি থলে হয়। এই ডিবেঞ্চাৰ ইছ্যু কৰি দিছো এজ কোলাটাৰেল চিকিউৰিটি সেইখিনি নিদিলেও চলি যায়। কিন্তু তেতিয়া কি কৰা হ'ব, তেতিয়া বেলেন্স শ্বীটৰ তলত ফুটনোট হিচাপে এই ঘটনাটো কিন্তু লিখি দিব লাগিব। কাৰণ ফাইনেন্সিয়েল ষ্টেটমেন্টছত আমি যিমান পাৰো সিমান ইনফৰমেশ্যন ডিছক্ল'জ কৰিব লাগে যাতে ইনভেষ্টৰ বা ইউজাৰ বিলাকে গম পায়। এতিয়া আমি শিকিম যে ডিবেঞ্চাৰ পাৰ প্ৰিমিয়াম আৰু ডিছকাউণ্টত ইছ্যু কৰিলে কি কি এন্ট্ৰি হ'ব। ইয়াৰ আণ্ডাৰতো তিনিটা চিটুৱেশ্যন। when debentures are issued at par, যেতিয়া কোম্পানীয়ে পাৰত ডিবেঞ্চাৰ ইছ্যু কৰে মানে ডিবেঞ্চাৰৰ নমিনেল বা পাৰ ভেলু বা ফেচ ভেলু 100 টকা আৰু পাব্লিকৰ পৰা 100 টকাই ল'লে, তেতিয়া জাৰ্নাল এন্ট্ৰি হ'ব বেংক একাউণ্ট ডেবিট টু পাৰ্চেণ্ট ডিবেঞ্চাৰ একাউণ্ট। অৰ্থাৎ এই বেংক একাউণ্ট ডেবিট টু পাৰ্চেণ্ট ডিবেঞ্চাৰ একাউণ্ট এই জাৰ্নাল এন্ট্ৰিটো হৈছে ডিবেঞ্চাৰ ইছ্যুৰ বেচিক জাৰ্নাল এন্ট্ৰি। অৰ্থাৎ এইটো চিটুৱেশ্যন আৰু এইটো চিটুৱেশ্যনৰ জাৰ্নাল এন্ট্ৰি একে। নাও ইয়াৰে নেৰেশ্যনটো আগতে লিখি দিছিলো, তাৰ পৰাই নোট ডাউন কৰি ল'লে হ'ল। এগেইন কোম্পানীয়ে কেতিয়াবা ডিবেঞ্চাৰ প্ৰিমিয়ামত ইছ্যু কৰিব পাৰে। ৰেপুটেড কোম্পানীবিলাকে 100 টকাৰ ডিবেঞ্চাৰ ইছ্যু কৰি পাব্লিকৰ পৰা বেছি লয়, তেতিয়া সেই চিটুৱেশ্যনটো হ'ব কি ইছ্যু অফ ডিবেঞ্চাৰ্ছ এট প্ৰিমিয়াম। ছাপ'জ এটা ডিবেঞ্চাৰৰ নমিনেল ভেলু 100 টকা আৰু কোম্পানীয়ে ল'লে 110 টকা। চ' কোম্পানীৰ বেংক একাউণ্টত আহিব 110 আৰু এই পাৰ্চেণ্ট ডিবেঞ্চাৰ একাউণ্টটোত আহিব 100 টকা। এইখিনি অলপ লেফ্ট চাইডত আনি দিছো। অৰ্থাৎ তেতিয়া ডিবেঞ্চাৰত আহিব 100 টকা আৰু 10 টকা যে এক্সট্ৰা ললো সেইটো কোম্পানীৰ প্ৰফিট নহয়। সেই যি এক্সট্ৰা 10 টকা লৈছো সেইটো আমাৰ কোম্পানীৰ শ্বেয়াৰ হোল্ডাৰৰ নামত যাব আৰু এই 10 টকাটো এটা একাউণ্টত ভৰাই দিয়া হ'ব, তাক ক'ব চিকিউৰিটিজ প্ৰিমিয়াম ৰিজাৰ্ভ একাউণ্ট। কোম্পানীয়ে কেতিয়াবা ইকুইটি শ্বেয়াৰৰ প্ৰিমিয়ামত ইছ্যু কৰে আৰু সেই প্ৰিমিয়ামৰ টকাটো এই একাউণ্টটোতে যায়। অৰ্থাৎ ইয়াতে কিমান যাব 10 টকা। চ' এই জাৰ্নাল এন্ট্ৰিটো হৈছে ইছ্যু অফ ডিবেঞ্চাৰ্ছ এট প্ৰিমিয়াম। এই বেংক একাউণ্ট ই এছেট একাউণ্ট, আমাৰ কেছ বা বেংক বেলেঞ্চ বাঢ়িল সেইকাৰণে ডেবিট হৈছে। এগেইন আমাৰ ডিবেঞ্চাৰৰ নামত 100 টকা ধাৰ বাঢ়িল সেইবাবে ডিবেঞ্চাৰ ক্ৰেডিট হৈছে 100 টকা আৰু প্ৰিমিয়ামৰ নামত আমি কিমান ভৰালো 10 টকা। এই ক্ৰেডিট যি দুটা একাউণ্ট হৈছে ইহঁত দুয়োটা লায়াবিলিটি একাউণ্ট। আৰু মনত ৰাখিবা ডিবেঞ্চাৰ একাউণ্টত সদায় পাৰ ভেলু বা নমিনেল ভেলুটোহে যাব, কম বেছি কেতিয়াও নাযায়। এতিয়া আমি শিকিম যে ডিবেঞ্চাৰ ইছ্যু হৈছে এট ডিছকাউণ্ট। ডিছকাউণ্টত ইছ্যু হ'লে জাৰ্নাল এন্ট্ৰিটো কি হ'ব? ছাপ'জ 100 টকাত ডিবেঞ্চাৰ আমি 90 ৰুপিজত ইছ্যু কৰি দিলো, মানে আমাৰ বেংকত আহিল কিমান 90 ৰুপিজ আৰু ডিবেঞ্চাৰৰ নামত আমি কিমান ঘূৰাই দিব লাগিব 100 টকাই দিব লাগিব। 2% ডিবেঞ্চাৰ একাউণ্ট কিমান 100 না 10 টকা আমি কমকে ললো সেইটো আমাৰ ওৱান টাইম লছ, গতিকে 10 টকা এক্সট্ৰা এটা ডেবিট হ'ব। তাত লিখিম যে ডিছকাউণ্ট অন ইছ্যু অফ ডিবেঞ্চাৰ, ডিছকাউণ্ট অন ইছ্যু অফ ডিবেঞ্চাৰ একাউণ্ট। ই কিয় ডেবিট হ'ল যে ই ওৱান টাইম লছ আৰু ওৱান টাইম লছ বিলাক এছেট একাউণ্ট, গতিকে ই ডেবিট হৈছে। অৰ্থাৎ এই জাৰ্নাল এন্ট্ৰিটোত বেংক একাউণ্ট এছেট বাঢ়িল ডেবিট, ডিছকাউণ্ট অন ইছ্যু অফ ডিবেঞ্চাৰ ইও এছেট একাউণ্ট বাঢ়িল ডেবিট। এগেইন যিটো ক্ৰেডিট দেখা পাইছে মানে ডিবেঞ্চাৰ্ছ একাউণ্ট ই আমাৰ বাবে সদায় লায়াবিলিটি একাউণ্টে আৰু এই লায়াবিলিটি বাঢ়া বাবে ডিবেঞ্চাৰৰ নামত লায়াবিলিটি বাঢ়া বাবে ই ক্ৰেডিট হৈছে। চ' আমি শিকিলো কি কি যে কনচিডাৰেশ্যন পইণ্ট অফ ভিউ আৰু প্ৰাইচ পইণ্ট অফ ভিউৰ জাৰ্নাল এন্ট্ৰি বিলাক। এতিয়া আমি শিকিম যে ডিবেঞ্চাৰ ইছ্যু কৰাৰ টাইমত
ৰিপেমেণ্ট বা ৰিডেমশ্যনৰ কণ্ডিশ্যন দিয়া থাকিব। ইয়াৰে আণ্ডাৰত 6টা চিটুৱেশ্যন এৰাইজ হ'ব পাৰে। ইয়াৰে যি 6টা চিটুৱেশ্যন আছে সেইকেইটা অলপ তলত ছেপাৰেটলি লিখি দিছোঁ কাৰণ ইয়াতে অলপ স্পেচ কম হ'ব। So, first situation হ'ব যে debentures issued at par redeemable also at par মানে ডিবেঞ্চাৰৰ নমিনেল ভেলু 100 টকা আৰু আমি 100 টকাই লৈছো আৰু ঘূৰাই দিওঁতেও 100 টকাই ঘূৰাই দিম তেতিয়া কি জাৰ্নাল এন্ট্ৰি হ'ব যে বেসিক জাৰ্নাল এন্ট্ৰিটো যে বেংক একাউন্ট ডেবিট টু পাৰ্চেন্ট ডিবেঞ্চাৰ্স একাউন্ট ইয়াতে আমি নেৰেশনত লিখিম যে বিং the issue of 1% debentures of rupees iman at par redeemable after number of years at par as per BRND এই বেসিক এন্ট্রিটো আগতে বুজাই দিয়াই হৈছে নাও আমি নেক্সট সিচুৱেশ্যনত যাওঁ নেক্সট সিচুৱেশ্যন হ'ব যে debenture issued at par but redeemable মানে ঘূৰাই দিম at premium মানে কোম্পানীয়ে সাপোজ ডিবেঞ্চাৰ ইস্যু কৰিলে 100 টকা নমিনেল ভ্যালু 100 টকাতে কিন্তু ঘূৰাই দিওঁতে বেছি ঘূৰাই দিব তেতিয়া ট্ৰিটমেন্ট কি হ'ব সাপোজ ধৰি লৈছো নমিনেল ভ্যালু 100 টকা আৰু ইস্যু কৰিছে 100 টকাতে কিন্তু ঘূৰাই দিওঁতে সাপোজ 120 টকাত ঘূৰাই দিব তেতিয়া জাৰ্নাল এন্ট্ৰি কি হ'ব সো ইস্যু কৰোতে আমাৰ আহিল কিমান 100 টকা গতিকে বেংক একাউন্ট ডেবিট কিমান 100 ডিবেঞ্চাৰৰ নামত নমিনেল ভ্যালু কিমান ঘূৰাই দিব লাগিব 100 টকা নাও ফিউচাৰত আমি 20 টকা যে বেছিকে ঘূৰাই দিম সেইটো এটা লস হ'ব আৰু ফিউচাৰৰ লস আমি এতিয়াই বুকছত ৰিকগনাইজ কৰিব লাগিব কাৰণ একাউন্টিংৰ এটা প্ৰিন্সিপল আছে কনজাৰভেটিজম বা প্ৰুডেন্স সেই প্ৰিন্সিপলটো মতে কি ফিউচাৰৰ লস বিলাক এতিয়াই ৰিকগনাইজ কৰা হ'ব কিন্তু ফিউচাৰত যদি প্ৰফিট হয় সেইবিলাক যেতিয়া হয় তেতিয়া ৰেকৰ্ড কৰিম নাও ইয়াতে 20 টকা ফিউচাৰত লস হ'ব সো সেই লসটো এতিয়াই ৰিকগনাইজ কৰিব লাগিব গতিকে ইয়াতে আৰু এটা একাউন্ট আহিব যে লস অন ইস্যু অফ ডিবেঞ্চাৰ একাউন্ট ডেবিট ফিউচাৰত লস কিমান হ'ব 20 টকা নাও ডেবিট ক্ৰেডিট মিলা নাই কিয় মিলা নাই কাৰণ ফিউচাৰত যে আমি 20 টকা আকৌ এক্সট্ৰা দিব লাগিব তাৰ মানে আমি 20 টকা এডিশনাল এটা লায়াবিলিটি ক্ৰেডিট কৰিব লাগিব গতিকে ইয়াতে 20 টকা এটা ক্ৰেডিট হ'ব এটা একাউন্টত যাৰ নাম হৈছে যে টু প্ৰিমিয়াম অন ৰিডেমশ্যন অফ ডিবেঞ্চাৰ একাউন্ট সো যেতিয়া আমি ডিবেঞ্চাৰ পাৰত ইস্যু কৰি প্ৰিমিয়ামত ৰিডেমশ্যন কৰিম তেতিয়া আমি এই এন্ট্ৰিটো দিম যেতিয়াই ফিউচাৰত লস হ'ব আমি এতিয়া ৰিকগনাইজ কৰিব লাগিব ইয়াতে ফিউচাৰত প্ৰিমিয়াম আছে সো এক্সট্ৰা 20 টকা আমি ভৰিব লাগিব সেই এক্সট্ৰাৰ বাবে আমি এটা এডিশনাল লায়াবিলিটি একাউন্ট এটা ক্ৰিয়েট কৰিলো আৰু ফিউচাৰৰ লসটো এতিয়াই হিচাপত ললো তাক আমি ডেবিট কৰিলো নাও ইয়াতে ই হৈছে এসেট একাউন্ট ইও এসেট একাউন্ট এইটো ফিউচাৰত ওয়ান টাইম লস হ'ব গতিকে ওয়ান টাইম লস বিলাক এসেট গতিকে এই লস অন ইস্যু অফ ডিবেঞ্চাৰ একাউন্টটো এটা এসেট একাউন্ট কিন্তু মনত ৰাখিবা এই যেটো লস অন ইস্যু অফ ডিবেঞ্চাৰ একাউন্ট ইয়াক এনুৱেলি ৰাইট অফ কৰা হয় আৰু যিখিনি পৰ্চন ইয়াৰ ৰাইট অফ কৰিলো সেইখিনি কিন্তু প্ৰফিট এণ্ড লসৰ ফাইনেন্স কষ্টত লিখা হ'ব এগেইন এই ডিবেঞ্চাৰ ই সদায় লায়াবিলিটি একাউন্ট আৰু প্ৰিমিয়াম অন ৰিডেমশ্যন অফ ডিবেঞ্চাৰ ইও লায়াবিলিটি একাউন্ট লায়াবিলিটি বাঢ়াৰ বাবে এই দুয়োটা একাউন্ট ক্ৰেডিট হৈছে কাৰণ লায়াবিলিটি বাঢ়িলে ক্ৰেডিট কমিলে ডেবিট এই ডেবিট ক্ৰেডিটৰ ৰুলৰ ওপৰত এটা ভিডিও বনোৱা আছে যদি ভিডিওটো চোৱা নাই ইয়াতে ইনফৰমেশন কাৰ্ড আহিব ইয়াতে ক্লিক কৰি চালে হল বা ডেসক্ৰিপচনতো লিংকটো থাকিব এতিয়া আমি যাও নেক্সট সিচুৱেশ্যন 3 issued at premium কিন্তু redeemable at par
মানে আমি এক্সাম্পল কেইটাত ডিবেঞ্চাৰৰ নমিনেল প্ৰাইচ 100 টকাই ধৰি লৈছো আৰু গতিকে তাতে 100 ধৰি লৈছো ইছ্যু ডেট প্ৰিমিয়াম মানে আমি বেছি প্ৰাইচত ইছ্যু কৰিছো সাপোজ আমি 110 লৈছো বাট ৰিডিমেবল পাৰ ঘূৰাই কিমানত দিম পাৰ ভেলুত ঘূৰাই দিম মানে 100 টকাতে ঘূৰাই দিম তেতিয়া জাৰ্নাল এন্ট্ৰি কি হ'ব সো আমি ইছ্যু কৰি পালো কিমান 110 গতিকে জাৰ্নাল এন্ট্ৰি হ'ব বেংক একাউণ্ট ডেবিট 110 ডিবেঞ্চাৰৰ নামত কিমান ক্ৰেডিট কৰিম নমিনেল ভ্যালু কিমান 100 এক্সট্ৰা যে এতিয়া 10 টকা ললো সেই 10 টকাটো আমি কোট নিম যে টু সিকিউৰিটিজ প্ৰিমিয়াম ৰিজাৰ্ভ একাউণ্ট কিমান 10 টকা এনেকুৱা জাৰ্নালিটিটো আমি অলৰেডি ডিসকাস কৰিছিলোৱে সেকেন্ড ক্লাসিফিকেশনত যে ইছ্যু অফ ডিবেঞ্চাৰ্স এট প্ৰিমিয়াম আকৌ এবাৰ কৈ দিছো ই এসেট একাউণ্ট আমাৰ বাঢ়িল সেইবাবে ডেবিট ই ক্ৰেডিট কাৰণ লায়াবিলিটি আৰু ইও লায়াবিলিটি একাউণ্ট ই বাঢ়া বাবে ক্ৰেডিট হৈছে এতিয়া আমি যাও নেক্সট সিচুৱেচন যে ডিবেঞ্চাৰ issued at premium and redeemable also at premium মানে ডিবেঞ্চাৰৰ দাম যদি 100 টকা নমিনেল ভ্যালু যদি 100 টকা আৰু ইস্যু কৰিছো প্ৰিমিয়ামত সাপোজ আমি 120 টকা ইস্যু কৰিলো আৰু ৰিডিমেবল অলসো এট প্ৰিমিয়াম আৰু ঘূৰাই দিওতেও বেছিকে ঘূৰাই দিম নমিনেল ভ্যালু 100 টকা সাপোজ আমি ঘূৰাই দিওতে দিম 110 টকা তেতিয়া কি এন্ট্ৰি হ'ব ইয়াতে ইস্যু কৰোতে আমি 20 টকা বেছিকে লৈছো মানে আমাৰ এটা লাভ হল আৰু ঘূৰাই দিওতে 10 টকা বেছিকে ঘূৰাই দিম মানে লস হ'ব ইয়াতে 120 লৈ 110 ঘূৰাই দিলো 10 টকা লাভ হল হেনেকে নাচাবা ইস্যু টাইমত কি হৈছে হেতু সেপাৰেটলি চাবা আৰু ৰিডেমশনত কি হ'ব হেতু সেপাৰেটলি এমাউন্ট লবা নাও আমি ইস্যু কৰিছো কিমানত 120ত সো জাৰ্নাল এন্ট্ৰিত আমাৰ বেংকত আহিব কিমান বেংক একাউণ্ট ডেবিট 120 টকা নাও ডিবেঞ্চাৰৰ নামত আমি কিমান ক্ৰেডিট কৰিম নমিনেল ভ্যালু টু ডিবেঞ্চাৰ্স একাউণ্ট কিমান 100 ইয়াতে এতিয়া এক্সট্ৰা যে 20 টকা লৈছো মানে ইস্যু প্ৰিমিয়ামত কৰিছো সেই 20 টকাটো কি একাউণ্টত যাব সিকিউৰিটিজ প্ৰিমিয়াম ৰিজাৰ্ভ একাউণ্ট কিমান আহিব 20 টকা আকৌ ফিউচাৰত যে এক্সট্ৰা 10 টকা ঘূৰাই দিব লাগিব সেই এক্সট্ৰা লায়াবিলিটিটো আমি আকৌ ক্ৰেডিট কৰিব লাগিব গতিকে আৰু এটা একাউণ্ট কি আহিব যে টু প্ৰিমিয়াম অন redemption of debentures account কিমান 10 টকা নাও ফিউচাৰত 10 টকা এক্সট্ৰা আকৌ দিব লাগিব সো হি ফিউচাৰত এটা লস হ'ব সেই লসটো আমি এতিয়া ৰিকগনাইজ কৰিব লাগিব গতিকে আমি এটা একাউণ্ট আকৌ ডেবিট কৰিব লাগিব কি লস অন ইস্যু অফ ডিবেঞ্চাৰ্স কিমান 10 টকা সো ডিবেঞ্চাৰ প্ৰিমিয়ামত ইস্যু কৰি আকৌ প্ৰিমিয়ামতে যেতিয়া ৰিডেমশন বা ৰিপেমেন্ট কৰা হয় তেতিয়া জাৰ্নাল এন্ট্ৰিটো এনেকুৱা হয় যে বেংক ডেবিট লস অন ইস্যু অফ ডিবেঞ্চাৰ ডেবিট আৰু ক্ৰেডিট হ'ব ডিবেঞ্চাৰ সিকিউৰিটিজ প্ৰিমিয়াম আৰু প্ৰিমিয়াম অন ৰিডেমশন অফ ডিবেঞ্চাৰ্স একাউণ্ট যেতিয়াই ৰিডেমশন প্ৰিমিয়ামত হয় এই একাউণ্ট আৰু এই একাউণ্টটো থাকিবই নাও এমাউন্ট খিনি মচি দিছো এতিয়া আমি যাও নেক্সট সিচুৱেচন নাম্বাৰ 5 এটো হ'ব যে ডিবেঞ্চাৰ issued at discount but redeemable at par মানে ইয়াতে ডিবেঞ্চাৰ ইস্যু হৈছে ডিসকাউন্টত মানে 100 টকা ডিবেঞ্চাৰ ধৰিলো আমি 90 টকাতে ইস্যু কৰি দিছো আৰু ঘূৰাই দিব লাগিব পাৰ ভ্যালু মানে 100তে ঘূৰাই দিব লাগিব তেতিয়া এন্ট্ৰি কি হ'ব যে বেংক একাউণ্ট ডেবিট বেংকত আমাৰ কিমান আহিল ইস্যু কৰি 90 ডিবেঞ্চাৰৰ নামত কিমান ধৰিম নমিনেল ভ্যালু টু পাৰ্চেন্ট ডিবেঞ্চাৰ্স একাউণ্ট 100 নাও 100 টকা ডিবেঞ্চাৰ 90 টকা লৈছো মানে 10 টকা আমাৰ এতিয়া ওয়ান টাইম লস হল ওয়ান টাইম লস বিলাক কি এসেট সো হি ডেবিট হ'ব এটা একাউণ্ট আকৌ ডেবিট হ'ব কি যে ডিসকাউন্ট অন ইস্যু অফ ডিবেঞ্চাৰ্স একাউণ্ট কিমান 10 টকা এটো হৈছে জাৰ্নাল এন্ট্ৰি ই এসেট একাউণ্ট ই লায়াবিলিটি একাউণ্ট আৰু ই ওয়ান টাইম লস বাবে এসেট একাউণ্ট ইয়াক ডেবিট কৰা হৈছে ই যাব ব্যালেন্স শীটত কিন্তু যিমান দিন পিছত ডিবেঞ্চাৰ ৰিডেমশন কৰা হ'ব সিমান দিনৰ ভিতৰতে
এই ডিসকাউন্টটো কি এনুৱেলি ৰাইট অফ কৰা হ'ব আৰু ৰাইট অফ কৰা পৰ্চনটো কিন্তু প্ৰফিট এণ্ড লছৰ ফাইনেন্স কষ্টত দেখুৱাব লাগিব। এতিয়া আমি যাওঁ লাষ্ট সিচুৱেশ্যন, ডিবেঞ্চাৰ্স issued at discount but redeemable at premium। এই সিচুৱেশ্যনটোত কি হ'ব যে সাপোজ নমিনেল ভ্যালু 100 টকা আমি ডিসকাউন্টত ইস্যু কৰিছো মানে সাপোজ আমি 90 rupees লৈছো আৰু ৰিডিমেবল এট প্ৰিমিয়াম মানে 100 টকাৰ ডিবেঞ্চাৰ ধৰিলো আমি 120 টকা দিম ঘূৰাই দিওতে, তেতিয়া কি এফেক্ট হ'ব? ইস্যুৰ টাইমত চোৱা 10 টকা লছ আৰু ৰিপেমেন্টৰ টাইমত এক্সট্ৰা 20 টকা দিব লাগিব মানে আমাৰ 30 টকা লছ মানে ইস্যুটো লছ ৰিডেমশনতো লছ মানে ডাবল লছ হলে ট্ৰিটমেন্ট কি হ'ব? প্ৰথমতে আমি জাৰ্নালিটো এনেকৈ চাওঁ যে বেংক একাউণ্ট ডেবিট বেংকত আমি ইস্যু কৰি কিমান আহিল 90 ফিউচাৰত ডিবেঞ্চাৰৰ নামত লায়াবিলিটি কিমান যে নমিনেল ভ্যালু কিমান টকা 100 টকা এগেইন ফিউচাৰত এডিশনাল লায়াবিলিটি কিমান আহিব 20 টকা কাৰণ প্ৰিমিয়ামত ঘূৰাই দিম এই 20 টকাটোৰ বাবে কি হ'ব যে টু প্ৰিমিয়াম অন redemption of debenture account কিমান 20 এতিয়া ইস্যুত যদি ডিসকাউন্ট থাকে আমি কি লিখো ডিসকাউন্ট অন ইস্যু অফ ডিবেঞ্চাৰ এইটো নহব একচুয়ালি তথাপিতো মই এনে লিখি দেখা দিছো 10 টকা আকৌ ফিউচাৰত যে 20 টকা লছ হ'ব সেই লছটো আমি কি ডেবিট কৰো লছ অন ইস্যু অফ ডিবেঞ্চাৰ কিমান 20 জাৰ্নালিটো আমি ভাবো এনেকুৱা হ'ব কিন্তু যেতিয়া ইস্যুটো লছ ৰিডেমশনতো লছ তেতিয়া এই দুয়োটা লছকে একেলগ কৰি এই লছ অন ইস্যু অফ ডিবেঞ্চাৰ একাউণ্টত ডেবিট কৰা হয় অৰ্থাৎ ইয়াতে ডেবিট হ'ব যে লছ অন ইস্যু অফ ডিবেঞ্চাৰ্স একাউণ্ট কিমান টকা যে ইয়াতে ইস্যুত লছ 10 টকা আৰু ফিউচাৰত লছ হ'ব 20 টকা কিমান 30 টকা এই একাউণ্টত আমি এমাউন্ট কোনটো বহাম যে ডিসকাউন্ট অন ইস্যু প্লাস প্রিমিয়াম অন রিডেমশন এই দুটা এমাউন্ট আহিব সো যেতিয়া ডিবেঞ্চাৰ ডিসকাউন্টত ইস্যু হয় আৰু প্ৰিমিয়ামত ৰিপেমেন্ট হয় তেতিয়া জাৰ্নাল এন্ট্ৰিটো এনেকুৱা ইয়াতে আহিব বেংকত দা এমাউন্ট ৰিসিভড লছ অন ইস্যু অফ ডিবেঞ্চাৰ্স একাউণ্টত আহিব ডিসকাউন্ট অন ইস্যু আৰু প্ৰিমিয়াম অন ৰিডেমশন আৰু পাৰ্চেন্ট ডিবেঞ্চাৰত আহিব নমিনেল ভ্যালু প্ৰিমিয়াম অন ৰিডেমশন অফ ডিবেঞ্চাৰত আহিব ফিউচাৰত কিমান প্ৰিমিয়াম আমি ডিবেঞ্চাৰ হোল্ডাৰক দিম এই গোটেই জাৰ্নাল এন্ট্ৰি কেটা ভিডিওটোৰ পৰা নোট ডাউন কৰি লবা যদি ভিডিওটোৰ পৰা নতুনকে কিবা শিকিব পালা তেনেহলে কমেন্ট কৰি জনাবা আজিলৈ ইমানে থ্যাংক ইউ